try koyo su alohile. Eya haho mangkho. Sabo dei. Dhua dhua lagise ene. Osat chuin hiba. Thank you very much. Thank you very much. Even Hanuman nakor. Hele mangkho toli ase alu. Hele mas try koyi thaka ase gasu lete ase de tel koi bale. Hele ne sabo gasu. Eya mas tarpai kini full. Eya mane try koyi thori sur gorom hobole fry bhai. এখিনি বেগেনা চাও এই জানি আমার বাইদেউ দেই নমস্কার আলহী আহিছে কমা বনাবা তারপর এই আমার মানে এই রান্ধনি অলপ অলপ এনে যোগালি কৰি আছে আৰু বহি মোবাইল চাই আছে এতিয়া দেখাই দিওঁ কথা নকওঁ নাই এই আখা জ্বলি গৈছে হলে ৰ মাৰি দিওঁ ৰ কথাটো আছে মাৰিছে নি আপাৰ দলে যা অকণমান দলে যা সবকে উঠাই দিম আর উপর নুঠিলে না ভাল লাগে আমার আজিকালি ফটো তুমি আগে মাৰি লয় ন কি বনাইছা কি নাই মাৰি দিলো নতুনকে খুলিছে কই দিয়া নতুনকে খুলিছে মেশিন দিন নাই হয় এই ফালে এ শুন শুন কে বছর পাঁচ বছর লগ পাইছ নি বাইনে তো মই ছয় বছর মোৰ লগ পাইছ দে দেখা দে মুখন চাও ভাত খাই আছে এইফালে ভিনদেউ এয়া ভিনদেউ হ'ব ন ভিনদেউ ভাই তেতিয়াহ'লে মানে হেৰি কি কয় বৰ্তা ছোৱালী হয় কিন্তু বৰখন সৰু সম্বন্ধত মানে বাইদেউ ন এয়া পুৰা খাই আছে দেই ইহঁতি এইফালে আমাৰ লুনা পিং পিং কেনেকুৱা লাগিছে সৰুৱাই কৰিও কথা নকওঁ আৰু পোৱালিগাত নাই নহয় শেষত পোৱালি সেইটোতহে তেতেলি মাৰি আছে দেই আৰু বাইদেউচোন এজনী আমাৰ ঘূৰি এই আমাৰ চুনচুনি ভাত খাইছে আমাৰ গোটা পাঁচ মিনিট আমি ভাত খাব লাগিছোঁ এই আছে আমাৰ এই আছে ইয়াছে ইয়াছে একদম হেৰি লাগিছে চুলিখিনি ভাওনাটো আপোনালোকে পাঠ কৰিব মাতি দিব একদম চুলি মানে একো কৰিব নালাগে একদম ধুনীয়া পাৰ এটা হৈ যাব এই আছে ভালকৈ চাব ভালকৈ কৰিব দেই লাহে লাহে খাই আছে বহুত দেৰিলৈকে খাই আছে আপুনি আপোনালোকে পায়নৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব বেলৰ আইকনটো বজাই দিব মৰম দিব অঁ ও মাই গড তোমাৰ ইমান ধুনীয়া লাগিছে কোনো গমেই পোৱা নাই এইটো মোৰ মানুহজন এজন মোৰ মানুহজন এজনী পাল অ ৰাজা আহা
মাইনা খাব নেকি? ৰাজাই খাব দেই, থালি ৰাজাই খাব, থালি থালি এই আপোনালোকে চক ভালকে চক খালে মানুহটো খালে মানুহটো এইটো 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 ভাত আৰু লাগিব নেকি? আছে দেই ভাত আছে শাকো আছে বিস্কিট দিয়ে বেশি কেন?